দ্রৌপদী মুর্মু বাইদেউ আমি তেখেতক ভোট দিব কারণে মই মোৰ পিতৃ আজি তিলনি হৈছে দলৰ নিৰ্দেশনা মুখ্যমন্ত্ৰীগৰাকীৰ আহ্বান আৰু মোৰ নিজৰ যিটো দায়িত্ব এগৰাকী বিধায়ক বুলি নহয় এগৰাকী নাগৰিক হিচাপে বিধায়ক দায়িত্ব সেই দায়িত্ব পালন কৰিবৰ কাৰণে মই কেনেধৰণে আহিলে অহা মেলাত মই বাই এয়াৰ আহিলোঁ আহি পেলাই পাইছোঁ আজি আকৌ ঘৰলৈ যাবগৈ ভোট দিয়ে আজি যাম নাই আজি তিলনি হৈছে তিলনি কৰি নেক্সট 10 দিনীয়া হ'ব তাৰপিছত পাই যিহেতু এই সময়ত ভোট দিবলৈ আহিছে গতিকে কিমান কেনেকুৱা ধৰণৰ আশা মই যি আমাৰ দলৰ প্ৰতি দলে যিগৰাকী প্ৰাৰ্থীক আজি প্ৰক্ষেপ কৰিছে দ্ৰৌপদী মুৰ্মু যিগৰাকী ব্যক্তিৰ এটা ভাল ব্যক্তিত্ব আছে ৰাজনীতিৰ প্ৰতি তেখেতৰ অৱদান আছে সমাজৰ প্ৰতি দায়িত্ববোধ আছে লগতে দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানী এগৰাকী জনজাতীয় এগৰাকী লোক গতিকে আমি এনেকৈ এগৰাকী বিদুষী মহিলা আজি ভাৰতবৰ্ষৰ প্ৰথমখন আসন মানে ৰাষ্ট্ৰপতি হিচাপে আসন দখল কৰিবৰ কাৰণে গৈ আছে গতিকে তেখেতক ভোট দিয়াটো মোৰ পৰম কৰ্তব্য সেইকাৰণে মই আহি আজি উপস্থিত মুৰ্মু বাইদেউ আমি তেখেতক ভোট দিবৰ কাৰণে মই মোৰ পিতৃ আজি তিলনি হৈছে দলৰ নিৰ্দেশনা মুখ্যমন্ত্ৰীগৰাকীৰ আহ্বান আৰু মোৰ নিজৰ যিটো দায়িত্ব এগৰাকী বিধায়ক বুলি নহয় এগৰাকী নাগৰিক হিচাপে বিধায়ক দায়িত্ব সেই দায়িত্ব পালন কৰিবৰ কাৰণে মই কেনেধৰণে আহিলে অহা মেলাত মই বাই এয়াৰ আহিলোঁ আহি পেলাই পাইছোঁ আজি আকৌ ঘৰলৈ যাবগৈ ভোট দিয়ে আজি যাম নাই আজি তিলনি হৈছে তিলনি কৰি নেক্সট 10 দিনীয়া হ'ব তাৰপিছত পাই যিহেতু এই সময়ত ভোট দিবলৈ আহিছে গতিকে কিমান কেনেকুৱা ধৰণৰ আশা মই যি আমাৰ দলৰ প্ৰতি দলে যিগৰাকী প্ৰাৰ্থীক আজি প্ৰক্ষেপ কৰিছে দ্ৰৌপদী মুৰ্মু যিগৰাকী ব্যক্তিৰ এটা ভাল ব্যক্তিত্ব আছে ৰাজনীতিৰ প্ৰতি তেখেতৰ অৱদান আছে সমাজৰ প্ৰতি দায়িত্ববোধ আছে লগতে দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানী এগৰাকী জনজাতীয় এগৰাকী লোক গতিকে আমি এনেকৈ এগৰাকী বিদুষী মহিলা আজি ভাৰতবৰ্ষৰ প্ৰথমখন আসন মানে ৰাষ্ট্ৰপতি হিচাপে আসন দখল কৰিবৰ কাৰণে গৈ আছে গতিকে তেখেতক ভোট দিয়াটো মোৰ পৰম কৰ্তব্য সেইকাৰণে মই আহি আজি উপস্থিত হৈছোঁ।